যদিহে এতিয়ালৈকে আমাৰ এই চেনেলকেইটা ছাবস্ক্রাইব কৰা নাই, চেনেলকেইটা ছাবস্ক্রাইব কৰি দিবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি দিবলৈ একেবাৰে নাপাব। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমাক সকলোকে আমাৰ এই চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত মই তোমালোকৰ বাবে লৈ আহিছোঁ ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ ক্লাছ টেনৰ প্ৰি বোৰ্ড এক্সামৰ 2024 চনৰ প্ৰগ্ৰেমখন। গতিকে ভিডিঅ'টি শেষলৈকে চাই থাকিবা। তোমালোকৰ পৰীক্ষাসমূহ আৰম্ভ হ'ব 2024 চনৰ জানুৱাৰী মাহৰ 2 তাৰিখৰ পৰা, আৰু পৰীক্ষাসমূহ তোমালোকৰ মৰ্ণিং শ্বিফ্টতে হ'ব, অৰ্থাৎ ৰাতিপুৱা 9 বজাত আৰম্ভ হ'ব আৰু 12টা বজাৰ লগে লগে তোমালোকৰ পৰীক্ষাসমূহ শেষ হ'ব। গতিকে 2/1/2024 টিউজডেৰ দিনাখন তোমালোকৰ ইংৰাজীৰ পৰীক্ষা আছে, মানে প্ৰথম দিনাখন ইংৰাজীৰ পৰীক্ষা হ'ব। নেক্সট 3 তাৰিখ পৰীক্ষা নাই। 4/1/2024 থাৰ্চডেৰ দিনাখন আছে মেথমেটিক্সৰ পৰীক্ষা। তাৰপিছত 5 তাৰিখ নাই। 6/1/2024 ছেটাৰডেৰ দিনাখন আছে বিজ্ঞানৰ পৰীক্ষা। তাৰপিছত 7 তাৰিখ নাই। 8/1/2024 মানডেৰ দিনাখন আছে MIL-ৰ পৰীক্ষা। আকৌ 9 তাৰিখ নাই। 10/1/2024 ৱেডনেছডেৰ দিনাখন আছে ছ'চিয়েল ছায়েন্সৰ পৰীক্ষা। তাৰপিছত 11/1/2024 থাৰ্চডেৰ দিনাখন আছে ইলেক্টিভ ছাবজেক্টসমূহৰ পৰীক্ষা, অৰ্থাৎ এডভান্স মেথমেটিক্স, সংস্কৃত, জিঅ'গ্ৰাফি, যিটো তোমালোকে ইলেক্টিভ ছাবজেক্ট লৈছা, ইয়াৰে পৰীক্ষাসমূহ তোমালোকৰ 11 তাৰিখে হ'ব। আৰু তলত লিখা আছিল, দ্য স্কুল শ্বেল এৰেঞ্জ দ্য প্ৰেক্টিকেল এক্সামিনেশ্যন ইণ্টাৰনেল এছেছমেণ্ট উইথিন 30/12/2023 এজ পাৰ গাইডলাইন অফ ছেবা। ছেবাই দিয়া গাইডলাইন অনুসৰি 30/12/2023ৰ আগতে বা 23/12/2023ৰ ভিতৰত, অৰ্থাৎ ডিচেম্বৰ মাহৰ ভিতৰতে, 2023 চনৰ ডিচেম্বৰ মাহৰ ভিতৰতে প্ৰেক্টিকেল এক্সামসমূহ অনুষ্ঠিত কৰিব লাগিব বা ইণ্টাৰনেল এছেছমেণ্ট অনুষ্ঠিত কৰিব লাগিব। গতিকে ইয়াৰ বিষয়ে তোমালোকে তোমালোকৰ সন্মানীয় ছাৰ বাইদেউসকলক ভালদৰে সুধি ল'বা, তেওঁলোকে তোমালোকক ধুনীয়াকৈ বুজাই দিব। গতিকে এইখিনিয়ে আছিল আজিৰ এই ভিডিঅ'টি। যদি ভিডিঅ'টো চাই ভাল পাইছে বা উপকৃত হৈছে বুলি ভাবা, ভিডিঅ'টি লাইক কৰি দিয়াৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা। PDF যদিহে লাগে তোমালোকে এটা কাম কৰিবা, ডেছক্ৰিপশ্যনত লিয়া লিংকসমূহত ক্লিক কৰি আমাৰ ফেচবুক পেজ, হোৱাটছআপ চেনেল, টেলিগ্ৰাম চেনেল আদি ফ'ল' কৰি ল'বা, একেবাৰে ফ্ৰী হয়। তাত তোমালোকে এই PDFসমূহৰ লগতে কুৱেশ্যন আনচাৰসমূহো পাই যাব।